নমস্কার, আপুনি চাই আছে বিয়লির খবর। মই জয়ন্ত মাধব গোস্বামী। উদালগুৰিৰ মাজবাট ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্তক এনকাউণ্টাৰ। হয়, চাঞ্চল্যকৰ দলবদ্ধ ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলীক নিশা এনকাউণ্টাৰ আৰক্ষীৰ বাও ভৰিত গুলীবিদ্ধ হৈছে ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত হাফিজুল। আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰোঁতেই আৰক্ষীয়ে কৰা গুলীচালনাত আহত হয় ধৰ্ষণকাৰীটো। গুলীবিদ্ধ ধৰ্ষণকাৰী হাফিজুলক তেজপুৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে। আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰাৰ সময়তে গুলীচালনা কৰিবলৈ বাধ্য হয় আৰক্ষী। ধনশিৰি চাহ বাগিচালৈ লৈ যোৱা হৈছিল। ঘটনাস্থলীলৈ আৰক্ষীয়ে লৈ গৈছিল অভিযুক্ত হাফিজুলক, আৰু তেনে সময়তে নিশা আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা চলাইছিল, আৰু তেনে সময়তেই আৰক্ষীয়ে গুলীচালনা কৰাত গুলীবিদ্ধ হৈ বৰ্তমান টি এম চি এইচত চিকিৎসাধীন হৈ আছে মাজবাট ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্ত হাফিজুল আলী। আৰু ইফালে ওদালগুৰিৰ মাজবাটৰ চাঞ্চল্যকৰ দলবদ্ধ ধৰ্ষণৰ আজিও অব্যাহত আছে উত্তেজনা। এগৰাকী নৱম শ্ৰেণীৰ হিন্দু ছাত্ৰীক ধৰ্ষণ কৰা কেইবাটাও অভিযুক্তৰ ঘৰ জ্বলাই দি ক্ষোভ প্ৰকাশ কৰিছিল স্থানীয় লোকে। ঘটনাৰ পিছতে উত্তেজিত একাংশ লোকে মূল অভিযুক্ত হাফিজুল আলী আৰু মহিদুল ইছলামৰ ঘৰ জ্বলাই দিছিল। ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে ধৰ্ষণ কাণ্ডৰ আটাইকেইটা অভিযুক্ত। উল্লেখযোগ্য যে টিউচনলৈ যোৱাৰ সময়ত এজন যুৱকে বাইকত উঠাই নিছিল কিশোৰীগৰাকীক। ঘৰলৈ গৈ থকা কিশোৰীগৰাকীক এজন যুৱকে বাইকেৰে ঘৰত নমাই দিম বুলি কৈ বাইকত উঠাই লৈ গৈছিল, কিন্তু ঘৰলৈ নিয়াৰ পৰিৱৰ্তে কিশোৰীগৰাকীক অন্য এটা পথেৰে লৈ যায়। কিশোৰীগৰাকীক এটা ইটাভাটালৈ নি দলবদ্ধ ধৰ্ষণ কৰিছিল পাঁচ উপাসন্দই। এই ঘটনাক কেন্দ্ৰ কৰি সোমবাৰে পুৱাৰে পৰা উত্তেজনাপূৰ্ণ হৈ পৰে সমগ্ৰ মাজবাট অঞ্চল। দোকান পোহাৰ বন্ধ কৰি পাঁচ ধৰ্ষণকাৰী ছাদ্দাম আলী, মুস্তাক আহমেদ, মহিদুল ইছলাম, হাফিজুল আলী, এহছান আহমেদক কঠোৰ শাস্তি প্ৰদানৰ দাবীত প্ৰতিবাদমুখৰ হৈ পৰে অঞ্চলটোৰ ৰাইজ আৰু দল সংগঠন। 22 তাৰিখত যিটো ঘটনা সংঘটিত হ'ল, চবে মানে অসমবাসীৰে লজ্জিত। আৰু তাৰ প্ৰতিবাদত যোৱাকালি মাজবাটত বিভিন্ন জাতি গোষ্ঠীৰ ছাত্ৰ সংগঠন চব মিলি যে প্ৰতিবাদ জনাইছে, সমন্বয়ৰ এটা খুব মানে ভাল নিদৰ্শন। আৰু চবেই যে অন্যায়ৰ বিৰুদ্ধে, ক্ৰাইমৰ এগেইনষ্টত ওলাই আহিছে, এইটো ভাল কথা। তো আজি যিসকল কালপ্ৰিট হয়, অপৰাধী, তেওঁলোকক কৰায়ত্ব কৰা হ'ল। জিলা প্ৰশাসনে ইমান তৎপৰতাৰে কৰায়ত্ব কৰিছে, চব কালপ্ৰিটে আজি ধৰা পৰিছে। তেওঁলোকে কোনো কাৰণত ৰেহাই নাপায়, কাৰণ পক্সো আইনৰ অধীনত তেওঁলোকৰ কেছটো দিয়া হৈছে। আৰু ওদালগুৰিৰ পৰা আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ সৈতে সংযুক্ত হৈছোঁ এইখিনি মুহূৰ্তত। ৰিপুঞ্জয়, আজি ঘটনাক লৈ কেনেকুৱা ধৰণৰ পৰিস্থিতি অব্যাহত আছে? কালি যথেষ্ট উত্তেজিত পৰিস্থিতি দেখিবলৈ পাইছিলোঁ, আজিৰ পৰিস্থিতি কেনেকুৱা? ইতিমধ্যে মূল অভিযুক্তৰ এনকাউণ্টাৰো কৰিছে আৰক্ষীয়ে। হয় জয়ন্ত, এটা কথা ক'ব লাগিব যে যি এক নাৰকীয় ঘটনা বুলি ক'ব লাগিব। এগৰাকী কিশোৰীক যি দলবদ্ধভাৱে অভিযুক্ত আছিলে হাফিজুল আলী, আৰু গোটেই যিটো পৰিকল্পনা, সেই পৰিকল্পনাটো হাফিজুল আলীৰে কৰিছিলে। আৰু সেই হাফিজুল আলী আজি এই ঘটনা বা যোৱা পৰহিৰ সেই ঘটনাৰ লগতে জড়িত নহয়, তেওঁ অন্য বিভিন্ন অসামাজিক কামত মাজবাট অঞ্চলত এক আচলতে তেওঁ অসামাজিক ঘাটিত পৰিণত কৰিছিল। বিভিন্ন আইনেৰী সুৰুঙাৰে আচলতে তেওঁ জেললৈ গ'লেও তেওঁ ওলাই আহিছিল, এনেকুৱা বিভিন্ন ঘটনা হৈ আছিলে। পিছত কিন্তু যোৱাকালি যি ৰাইজ ওলাই আহিছিলে, তেওঁলোকক যি কাৰায়ত্ব কৰাৰ পিছত যি ৰাইজ ওলাই আহিছিলে, সেই ৰাইজ ওলাই অহাৰ পিছত ৰাইজৰ প্ৰতিবাদৰ পিছতেই মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা মাজবাটত উপস্থিত হৈছিলে। আৰু তাৰপিছত ছাইট স্কেনিঙৰ বাবে আচলতে সন্ধিয়াৰ ভাগত, ৰাতিৰ ভাগত আচলতে হাফিজুলক লৈ গৈছিলে যি ধনশিৰি চাহ বাগিচা অঞ্চললৈ। আৰু সেই সময়তে আচলতে আৰক্ষীৰ বিহু ফালি হাফিজুল পলাবলৈ চেষ্টা কৰিছিলে, আৰু পলাবলৈ চেষ্টা কৰোঁতেই আচলতে আৰক্ষীয়ে তেওঁক গুলিয়াবলৈ বাধ্য হয়, এখন ভৰিত তেওঁৰ গুলি লাগে। তাৰপিছতে আচলতে মাজবাট অঞ্চলৰ যিসকল ৰাইজ আছে, সেইসকল ৰাইজে আচলতে স্বস্তি নিশ্বাস পেলাইছে, যিহেতু তেওঁলোকৰ দাবী আছিলে যে হাফিজুলে উচিত শাস্তি পাব লাগে। তেওঁ যিহেতু এই ঘটনাটোৰ লগতে জড়িত নহয়, বিভিন্ন অন্য বহু অসামাজিক কামত জড়িত আছিলে, গতিকে তেওঁ এইবাৰ উচিত শাস্তি পাইছে, তাক লৈ আচলতে স্বস্তি নিশ্বাস পেলাইছে। আৰু মাজবাট অঞ্চলত এক সামাজিক বাতাবৰণটো বৰ্তমানলৈকে ঠিকেই আছে বুলি ক'ব লাগিব জয়ন্ত। ধন্যবাদ জনাইছোঁ ৰিপুঞ্জয়। পৰিস্থিতি বৰ্তমান নিয়ন্ত্ৰণাধীন হৈ আছে, কোনো ধৰণৰ বিক্ষিপ্ত ঘটনা আজিৰ দিনটোত সংঘটিত হোৱা নাই। কালিৰ দিনটোত দুটাকৈ অভিযুক্তৰ ঘৰ জ্বলাই দি ৰাইজে সাব্যস্ত কৰিছিল প্ৰতিবাদ। মাজবাট ধৰ্ষণকাণ্ডৰ উত্তেজনা অব্যাহত থকাৰ সময়তে ঢেকীয়াজুলিত পুনৰ ধৰ্ষণৰ বলি হ'ল এগৰাকী কিশোৰী।
হয় যে সময়ত উত্তাল হৈ আছে মাছবাত মাছবাতৰ ধৰ্ষণ কাণ্ডক লৈ সমগ্র মাছবাত অঞ্চলতে উত্তপ্ত পৰিস্থিতি আৰু তেনে সময়তেই ঢেকিয়াজুলিত এইবাৰ ধৰ্ষণৰ বলি হল এগৰাকী কিশোৰী সভ্য সমাজক লজ্জিত কৰা এই ঘটনা জড়িত এক বিশেষ ধৰ্মীয় সম্প্ৰদায়ৰ যুৱক ঢেকিয়াজুলিৰ অৰুণ শাহ বাগিচাত এই অসৎ কাৰ্য চৰিতাৰ্থ কৰে শ্বহীদুল ইছলাম নামৰ এটা নৰপিশ আছে টিউচনৰ পৰা উভতি অহাৰ সময়ত এইবাৰ দশম শ্ৰেণীৰ ছাত্ৰীগৰাকীক আগ ভেটি ধৰি বাগিচালৈ টানি নি ধৰ্ষণ কৰে ঢেকিয়াজুলিৰ এক নম্বৰ পলাকবস্তি গাঁৱৰ শ্বহীদুল ইছলামে এই ঘটনাত সহযোগ কৰিছিল শ্বহীদুলৰ চাৰি বন্ধুৱে পৰৱৰ্তী সময়ত ঢেকিয়াজুলি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি অভিযুক্ত শ্বহীদুলক এজাহাৰত উল্লেখ কৰা অনুসৰি টিউচনৰ পৰা চাইকেলেৰে কিশোৰীগৰাকী ঘৰলৈ আহি থকা অৱস্থাত সংঘটিত হয় এই জঘন্য কাণ্ড ইয়াৰ পিছতে এখন চাৰিচুকীয়া বাহনত উঠাব বিচৰাত কোনোমতে পলায়ন কৰিবলৈ সক্ষম হয় ছাত্ৰীগৰাকীয়ে কোনো নদী পাৰ হৈ কাষৰীয়া এখন গাঁৱত আশ্ৰয় লয় কিশোৰীগৰাকীয়ে তাৰ পিছতে পৰিয়ালৰ লোকে গৈ কিশোৰীগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হয় পুনৰ এক জঘন্য কাণ্ড এফালে মাছবাত কাণ্ডত পাঁচ নৰপিশাচৰ বলি হৈছে এগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰী টিউচনলৈ গৈ থকা ছাত্ৰীগৰাকীক দলবদ্ধ ধৰ্ষণ কৰে একেদৰে ঢেকিয়াজুলিতো এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক পাঁচ নৰপিশাচে মিলি ধৰ্ষণ কৰা কাণ্ডই এই মুহূৰ্তত জোকাৰিছে ঢেকিয়াজুলি আমি আমি যেনেকৈ খবৰ পোৱা মতে আমি এইটো জানিবলৈ পালোঁ যে যোৱাকালি সন্ধিয়া প্ৰায় চাৰে ছটামান বজাত এখন নৰপিশাসে ক্লাছ টেনত পঢ়ি থকা পোন্ধৰ বছৰীয়া দহ মাহ এজনী বয়সীয়া ছোৱালীক ক্লাছ টেনত পঢ়ি থকা ছোৱালীক অৰুণ বাগানত টানি নি বাগানৰ ভিতৰত বলপূৰ্বকভাৱে ধৰ্ষণ কৰে আৰু ইয়াৰ লগতে আমি এইটোও কথা জানিবলৈ পাইছোঁ এই নৰপিশাসৰ লগত তেখেতৰ চাৰিটা বন্ধু ছাইডত ৰখি থকা এখন সৰু বাহনত ৰখি থকা অৱস্থাত ধৰ্ষণ কৰাৰ পিছত এই কণমানি ছোৱালীজনীক বলপূৰ্বকভাৱে গাড়ীত টানি নি উঠাবৰ চেষ্টা কৰাত এই আমাৰ কণমানি ছোৱালীজনী তথাকৈতকৈ নিজৰ প্ৰাণ ৰক্ষা কৰিব তাৰ পৰা পলায়ন কৰে আৰু ইতিমধ্যে ঘৰৰ মানুহ যেতিয়া খবৰ দিয়ে ঘৰৰ মানুহে যায় এই ছোৱালীজনীক উদ্ধাৰ কৰে আমি ঘটনা সন্দৰ্ভত সবিশেষ খবৰ লাভ কৰিম আমি যোগাযোগ স্থাপন কৰিছোঁ পোনপটীয়া সম্প্ৰচাৰত আমাৰ সাংবাদিক হৰেণ ভূমিজৰ সৈতে হৰেণ আচলতে হৈ আছে কি মাছবাতৰ ঘটনাই তোলপাৰ লগাই আছে সমগ্ৰ অঞ্চলটো আৰু তেনে সময়তে ঢেকিয়াজুলিটো অনুৰূপ ধৰণেৰে ধৰ্ষণ কৰা হ'ল এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰীক নিশ্চয়কৈ জয়ন্ত আপুনি উল্লেখ কৰা ধৰণে মাছবাটৰ যি ঘটনা এই ঘটনা উত্তেজনা মাৰ নাযাওঁতেই ঢেকিয়াজুলিৰ যি অৰুণ চাহ বাগিচাৰ মাজত এই ঘটনা সংঘটিত হৈছে সোমবাৰে সন্ধিয়া ছয়মান বজাত এই ঘটনা সংঘটিত হৈছে এগৰাকী পোন্ধৰ বছৰীয়া কিশোৰী টিউচনৰ পৰা ঘৰত গৈ থকা অৱস্থাতেই পূৰ্ব পৰিকল্পিতভাৱে চাহ বাগিচাৰ সমীপত আগ ভেটি ধৰি এই শ্বহীদুল ইছলাম নামৰ এগৰাকী যি যুৱক অভিযুক্ত এই যুৱকজনে কিশোৰীগৰাকীক আগ ভেটি ধৰি চাহ বাগিচাৰ মাজত টানি লৈ যায় আৰু অপকৰ্মক সংঘটিত কৰে ইমানে নহয় এই ঘটনাৰ যি কাষত আচলতে আনতে শ্বহীদুল ইছলামৰ চাৰিগৰাকী বন্ধু এই বন্ধুৱে সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰিছিলে আৰু তেওঁলোকে এখন বাহনত আছিলে বুলি কিশোৰীগৰাকীয়ে প্ৰকাশ কৰিছে ইয়াৰ পিছতেই কিশোৰীগৰাকীক তেওঁলোকে এই অপকৰ্ম সংঘটিত কৰাৰ পিছত সেই গাড়ীখনত উঠোৱাৰ যি পৰিকল্পনা কৰোঁতেই আচলতে কিশোৰীগৰাকী কোনোমতে সেই স্থানৰ পৰা পলাই গৈ কাষৰ গাঁৱত তেওঁ কিশোৰীগৰাকীয়ে এঘৰত আশ্ৰয় লৈছিল ইয়াৰ পিছতেই ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে অৱগত হোৱাত পৰিয়ালৰ লোকে ঘটনাস্থলীত উপস্থিত হৈ কিশোৰীগৰাকীক উদ্ধাৰ কৰে কিন্তু উল্লেখ কৰিব লাগিব এই ঘটনা আৰক্ষীয়ে গম পোৱাৰ পিছতেই কিন্তু লগে লগে নিশাই ঢেকিয়াজুলি আৰক্ষীয়ে শ্বহীদুল ইছলামক ঘৰত গৈ গ্ৰেপ্তাৰ কৰে আৰু বৰ্তমান ঢেকিয়াজুলি আৰক্ষী থানাতেই এই যুৱকগৰাকীক ৰখা হৈছে অভিযুক্ত শ্বহীদুলক গ্ৰেপ্তাৰ কৰা হৈছে আপুনি জনাইছে সেই খবৰ নিশাৰ ভাগতে আৰক্ষীয়ে তৎপৰতাৰে গ্ৰেপ্তাৰ কৰিছে কিন্তু বাকী চাৰি সহযোগীৰ সন্ধান লাভ কৰিছে নে নাই বাকী চাৰি সহযোগীক চিনাক্ত কৰা হৈছে নে নাই হৰেণ জয়ন্ত এজাহাৰত আচলতে এই চাৰি যুৱকৰ নাম ইয়াত উল্লেখ কৰা হোৱা নাই কিন্তু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে এই চাৰি যুৱক আচলতে কোন আছিলে কি পৰিকল্পনাৰে তেওঁলোকে গাড়ীত উঠাই লৈ যোৱাৰ পৰিকল্পনা কৰিছিলে এই ছাত্ৰীগৰাকীক আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে কিন্তু মূল অভিযুক্ত যিগৰাকী যুৱক এই যুৱকজনক বৰ্তমান আৰক্ষীয়ে আটক কৰিছে আৰু স্বাস্থ্য পৰীক্ষা কৰি এই যুৱকজনক আজি হয়তো আৰক্ষীৰ জিম্মাত ৰাখি যি তদন্ত এই তদন্ত
ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ অপকৰ্মত লিপ্ত আছিল এই পাখণ্ডটো। জয়ন্ত বিশেষ তেনেধৰণে কোনো তথ্য লাভ কৰা নাই, কিন্তু ছাত্ৰীগৰাকী যিহেতু টিউচনলৈ আহিছিল পূৰ্ব পৰিকল্পিতভাৱে শ্বহীদুলে এই ঘটনা সংঘটিত কৰিছিল, কোন সময়ত আহে ছাত্ৰীগৰাকী সেয়া তেওঁৰ হাতত সম্পূৰ্ণ তথ্য আছিলে, সেইবাবে সেই সময়ত আচলতে ছাত্ৰীগৰাকী যিটো সময়ত ঘৰত যায় টিউচনলৈ চাইকেলেৰে আহিছিল ছাত্ৰীগৰাকী, চাইকেল আগ ভেটি ধৰি আচলতে এই ঘটনা সংঘটিত কৰি ছাত্ৰীগৰাকীক চাহ বাগিচাৰ মাজত লৈ গৈ এই অপকৰ্ম সংঘটিত কৰিছিল জয়ন্ত। আৰু কি উদ্দেশ্যৰে তেওঁলোকে বাহনত উঠাই ছাত্ৰীগৰাকীক লৈ যোৱাৰ পৰিকল্পনা কৰিছিল সেয়া কিন্তু বৰ্তমানো ৰহস্যৰ আৱৰণত আছে। গলে এটা উদ্বেগজনক বিষয়, এখিনি অত্যন্ত স্পৰ্শকাতৰ বিষয় হৰেন, যদি চোৱা হয় এনেদৰে এতিয়া স্কুল কলেজলৈ যাব নোৱাৰা অৱস্থাৰ সৃষ্টি হৈছে কিশোৰী যুৱতী, বা টিউচনলৈ যাব নোৱাৰা এটা অৱস্থাৰ সৃষ্টি হৈছে। মাজবাট কাণ্ডৰ জোকাৰি থকাৰ সময়তে ঢেকীয়াজুলিত অনুৰূপ এই কাণ্ড সংঘটিত কৰিলে। আৰতি তুৰীৰ কথা প্ৰসংগক্ৰমে উল্লেখ কৰিব পাৰোঁ, মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত আৰতি তুৰীৰ পৰিয়ালে অৱশেষত ন্যায় লাভ কৰিলে আৰু সেই কাণ্ডৰ পাছতো মুখ্যমন্ত্ৰীগৰাকীয়ে কঠোৰ সকিয়নি প্ৰদান কৰিছে যে কোনো ধৰ্ষণকাৰীয়ে সাৰি যাব নোৱাৰিব, কঠোৰ শাস্তি প্ৰদান কৰা হ'ব, তথাপিও কিন্তু লাকি লগাব পৰা নাই এনে এচাম পৈশাচিক মনোবৃত্তিৰ লোকক। নিশ্চয়কৈ জয়ন্ত, যিহেতু চৰকাৰ প্ৰশাসনে এই ক্ষেত্ৰত কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে, নিজে মুখ্যমন্ত্ৰীগৰাকীয়ে এই ক্ষেত্ৰত হস্তক্ষেপ লৈছিল, আৰু আৰতিটিৰ ঘটনা আমি জলজল পটপটকৈ সেই কথা ক'ব পাৰি, আৰক্ষী অধীক্ষকৰ পৰা আৰম্ভ কৰি চিকিৎসক সকলো কিন্তু সাৰি যোৱা নাই মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত। ইয়াৰ পিছতে কিন্তু ৰাজ্যত যি নাৰকীয় ঘটনা ধৰ্ষণ কাণ্ড, এই ঘটনা প্ৰতিৰোধ কৰিবলৈ কিন্তু সক্ষম হোৱা নাই, এটাৰ পিছত এটা আনটো ঘটনা সংঘটিত হৈ আছে। যিহেতু মাতবাত ঘটনা এদিন পূৰ্বে ঘটনা সংঘটিত হৈছিল আৰু কালি সোমবাৰ দিনটোতো ঢেকীয়াজুলিত অনুৰূপ ঘটনা সংঘটিত হ'ল, ইয়ে আচলতে সকলোকে চিন্তিত কৰি তুলিছে। কাৰণ যিসকল ছাত্ৰ ছাত্ৰী এই ছাত্ৰীসকলে টিউচনলৈ যায় কেনেধৰণে তেওঁলোকৰ সুৰক্ষাৰ কথাটো আচলতে সকলোকে চিন্তিত কৰি তুলিছে। বহু ছাত্ৰী আছে যে অকলশৰে তেওঁলোকে টিউচনলৈ যায়, বহু ভিতৰুৱা অঞ্চল আছে, তেনেক্ষেত্ৰত কিন্তু এতিয়া উদ্বিগ্ন কৰি তুলিছে অভিভাৱকসকলক যে তেওঁলোকৰ সন্তান আচলতে সুৰক্ষিত হৈ আহিবনে নাই ঘৰলৈ, এই কথাই কিন্তু সকলোকে চিন্তিত কৰিছে। আৰক্ষীৰ প্ৰশাসনে এই ক্ষেত্ৰত কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব, কিন্তু কালি দিনটোত মাজবাটত যি ৰাজ্য চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই সেই কথা উল্লেখ কৰিছিলে, তেওঁলোকে আচলতে এটা কথা কৈছিলে যে যিহেতু নিৰ্বাচনৰ কোড অফ কণ্ডাক্ট বলবৎ হৈ থকাৰ বাবে চৰকাৰখনে কিছু কাম কৰিব পৰা নাছিলে, আৰু নিৰ্বাচনৰ পিছত আচলতে কিছু অপৰাধী চক্ৰই ফলাফলৰ পিছতে আচলতে কিছু অপৰাধী চক্ৰই কিছু অপৰাধমূলক কাৰ্য সংঘটিত কৰাৰ যি আগবাঢ়িছে সেই কথা কিন্তু জয়ন্ত মল্ল বৰুৱা মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিলে। আৰু অনুৰূপ এটাৰ পিছত এটা তেনেধৰণে ঘটনা সংঘটিত হৈ আছে ৰাজ্যত, বকু কাণ্ডৰ পিছতেই সংঘটিত হ'ল মাজবাট কাণ্ড আৰু কালি দিনটোত ঢেকীয়াজুলিৰ এই ঘটনা সংঘটিত হ'ল। এই ঘটনাই আচলতে কি সূচাইছে, আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত কেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব সেয়া কিন্তু লক্ষণীয় হ'ব। আচলতে কি সূচাইছে, বিশেষকৈ টিউচনলৈ যোৱা ছাত্ৰীসকলক বাৰে বাৰে টাৰ্গেট কৰা হৈছে মাজবাটৰ পাছত ঢেকীয়াজুলিত, ইয়াৰ পূৰ্বেও অনেক স্থানত টিউচনলৈ যোৱা ছাত্ৰীসকলক টাৰ্গেট কৰা হৈছে। একে সময়তে হৰেণ যদি চোৱা হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত, গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা স্কুলীয়া ছাত্ৰী নিৰুদ্দেশ হৈছে, প্ৰতিনিয়ত স্কুলীয়া ছাত্ৰী নিৰুদ্দেশ হৈছে, এফালে নাৰী সৰবৰাহকাৰী চক্ৰত দৌৰাত্ম আৰু আনফালে ধৰ্ষণকাৰীৰ এই সন্ত্ৰাস এতিয়া ৰাজ্যৰ চৌদিশে বৃদ্ধি পাইছে। গতিকে এই ক্ষেত্ৰত যদি আৰক্ষী প্ৰশাসন সষ্টম নহয় তেতিয়াহ'লে ৰাজ্যৰ নিৰাপত্তা ক'ত, মহিলা নাৰী যুৱতী কিশোৰীৰ নিৰাপত্তা ক'ত? নিশ্চয়কৈ জয়ন্ত, যিহেতু চৰকাৰ প্ৰশাসনে কিশোৰী বা মহিলাৰ যি সুৰক্ষাৰ কথা কৈ আছে সেই সময়তে কিন্তু ৰাজ্যত আচলতে উদ্বেগজনকভাৱে এনেধৰণে ঘটনা সংঘটিত কৰিছে। আমি পুৱাৰ ভাগত আন এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ ঢেকীয়াজুলিত, ঢেকীয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী, এই ছাত্ৰীগৰাকীও কিন্তু 19 জুনৰ পৰা সন্ধানহীন হৈ আছে ৰহস্যজনকভাৱে। এই সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে, কিন্তু এই মুহূৰ্তলৈকে এই ছাত্ৰীগৰাকীৰো কোনো ধৰণৰ সুংসূত্ৰ নাই। গতিকে তাৰ পিছত আনটো এনেধৰণে যুৱতী মহিলা কিশোৰীৰ ওপৰত এনেধৰণে ঘটনা সংঘটিত হৈছে যিয়ে আচলতে সকলোকে উদ্বিগ্ন কৰি তুলিছে, স্বাভাৱিকতে উদ্বিগ্ন আৰু এই মুহূৰ্তত ভবাই তুলিছে। আৰু এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে কেনেদৰে নিৰাপত্তা সুনিশ্চিত কৰে বিশেষকৈ ছাত্ৰীসকলৰ সেয়া লক্ষণীয় হ'ব। ধন্যবাদ জনাইছোঁ হৰে।
আমি ইতিমধ্যে আপনার জানাই আছো এফালে মাছবাত ধর্ষণকাণ্ড আর আনফালে ইতিমধ্যে হরেনে আমাক সবিস্তারে জানালে ঢেকিয়াজুলির পৰা ঢেকিয়াজুলিতো ধর্ষণকাণ্ড চারি লম্পটর সহ মিলি এটা অভিযুক্ত এই ধর্ষণকাণ্ড সংঘটিত করে আর এক সময়তে মাছবাত কাণ্ডর সবিশেষ জানাই আছো হাফিজুল আলীক এনকাউন্টার করা হয়েছে মূল অভিযুক্ত হাফিজুল আলীক এনকাউন্টার করা হয়েছে কারাগারত আছে বাকি চারিটা অভিযুক্ত এই পাঁচ পাখণ্ডই যা শনিবার দিনট এই কাণ্ড সংঘটিত করেছিল টিউশনেরপরা ঘরলে আহি থাকা এগারী কিশোরীক বলপূর্বক বাইকত উঠাই ল গেছিল ঘরত নমাই দিম বলে আর তারপর বেলেগ পথে লই গই এটা ইটা ভাটাত সংঘটিত করেছিল সেই অসৎ কার্য কামনার বলি করেছিল এগারী নবম শ্রেণীর ছাত্রীক এই পাঁচ নরাধমে আর তারপর তুলপার লাগিল সমগ্র মাছবাত অঞ্চল মাছবাতত রাইজে পথ অবরোধ করে দোকান পোহার বন্ধ করে অভিযুক্তর ঘর জ্বলাই প্রতিবাদ সাব্যস্ত করে পরিস্থিতি উত্তাল করে তুলিছিল আর সেই সন্দর্ভত আমার সবিস্তারে জানাই আছে আমার সাংবাদিক রিপুঞ্জয় নাথে জয় পুনর্বার আপনার সঙ্গে সংযুক্ত হয়েছো টিউশনলে যাওয়া ছাত্রীসকলে এবার টার্গেট হবলগিয়া হয়েছে আসলতে কি সূচাইছে এয়া কিয় বারে বারে টার্গেট হয়েছে টিউশনলে যাওয়া বা অহা ছাত্রী কথা কব লাগিব যে যেহেতু টিউশনলে যখন ছাত্রী যায় প্রায় ছাত্রী সকলে নির্জন ঠাইরে বা অকলফরে যাবলগা হয় আর অকলফরে যাবলগা হওয়ার বাবে আসলে বিভিন্ন মানুষে টার্গেট করে লয় আর এই এটা কথা কব লাগবে যে সেই যখন ছালী অকলফরে যায় বা আর একটা নির্দিষ্ট সম্প্রদায়ের লোকে আসলে এই সকল লোক টার্গেট করে লয় আর এই অকল ওদালগুড়িতে নহয় বিভিন্ন স্থানত কেদিন আগে দুর্শোধ হয়েছিল তারপর এটা শোণিতপুর হয়েছে এনেক বিভিন্ন স্থানত আসলে এই এই ছালী সকল বা এই সর কিশোরী সকল ধর্ষণের বলি হয় বা বিভিন্ন এই অত্যাচারের বলি হয় আর এইদরে আসলে অত্যাচারের বলি হওয়ার পিছত এই সকল লোকে বিভিন্ন আইনি সুরুঙারে আসলে পার হয়ে যায় বা আইনের সুরুঙারে ওলাই আহে ওলাই আহি দুনায় আকো সেই অঞ্চল বা সেই অঞ্চল সেই কাম সমূহ করে করার পিছতে আসলে কোনো ধরনের বাধা দিব নয় এটা নিচাত পরিণত হয় আর সেই নিচাত পরিণত হয়ে আসলে সেই অঞ্চল সমূহ এই কাম সমূহ করে যাই থাকে ধারাবাহিকভাবে করে যাই থাকে যেহেতু এটা কথাই ভাবে যে আইনি সুরুঙারে আকো দ্বিতীয়বার ওলাই আহিব বা আইনে একো করব নয় কিন্তু মাছবাতের ঘটনাটো এটা কথা সূচাইছে যে এই যিজন হাফিজুল হাফিজুল আলীক যে দৃষ্টান্তমূলক শাস্তি আসলে হাফিজুল আলিয়ে পালে বা পলাই যাবলৈ চেষ্টা করতে যে আরক্ষীর এনকাউন্টার হবলগা হল আসলে আগৰ পৰাই আসলে যে প্রবৃত্তি আসে বেয়া প্রবৃত্তি আসে বা আসে গতি যে শাস্তি পাইছে এনেকা শাস্তি পালে হয়তো এই ঘটনাসমূহ কিছু পরিমাণে কমিব অত্যন্ত গুরুত্বপূর্ণ কথা ইয়ার পূর্বে যদি আরক্ষীয় কঠোর ব্যবস্থা গ্রহণ করলে হয় তো নাকি লগাব নাকি লগাবলে সক্ষম হল হয় কিন্তু সেয়া নকরিলে আর যার সুযোগ লো বারে বারে এই অপকর্মত লিপ্ত হয়েছে এই সকল নরপিশাস ধন্যবাদ জানাইছো রিপুঞ্জয় বিয়লি খবর অব্যাহত রাখিম সময় হয়েছে একটা চমু বাণিজ্যিক বিরতি এইটো মাই থান স্টিল নহয় অ ওচৰ চুবুৰীয়া সকলে লগাইছে স্ট্রং মানে মাই থান স্টিল কই লাগন লাগা 77 বছৰৰ অপেক্ষাৰ অন্ত নীলা জার্সিত দেখা পাব ভারতীয় মূল দলত স্থান পোৱা অসম তথা উত্তর পূবর প্রথমগী খেলুৱৈ রিয়ান পরাগ উৎফুল্লিত দেশবাসী গৌরান্বিত পিতৃ মাতৃ এটা সপোনে যেন পূর্ণতা পালে সপোন মানে এয়া ব্যক্তিবিশেষের সপোন নহয় সমগ্র উত্তর পূর্বাঞ্চলের জনতায় দেখি অহা এটি দীর্ঘদিনিয়া সপোন বাস্তবত রূপান্তরিত হল আগন্তুক জিম্বাবুয়ে ভ্রমণত স্থান পালে অসম সন্তান রিয়ান পরাগে পাঁচখনিয়া টি টুয়েন্টি শৃঙ্খলাত ভারতীয় দলের অন্যতম যোদ্ধা হিসাবে ঠিয় দিব রিয়ান পরাগে বর্তমান নাগপুরত অনুশীলনত ব্যস্ত রিয়ান পরাগ উল্লেখযোগ্য যে এই যাত্রা নাছিল সহজ আই পি এলর দুর্দান্ত প্রদর্শনে সকলোরে সন্মুখলৈ আনিলে রিয়ান পরাগ এইবারের আই পি এলর তৃতীয় হাই স্কোরার হল রিয়ান পরাগ রিয়ানোর নামত লিপিবদ্ধ হল চারিটা অর্ধশত রাজস্থান রয়্যালস দলের টপ স্কোরারর সম্মানও লাভ করলে রিয়ান পরাগে কেবল সেয়াই নহয় 17 বছর বয়সতে আই পি এলত সর্বকনিষ্ঠ খেলুয়ৈ রূপে অর্ধশতকর অভিলেখ রচিছিল রিয়ানে 2017 চনের পর বর্তমানলৈকে অসম দলের সদস্য রিয়ান টি টুয়েন্টিত সর্বাধিক রান অপরাজিত 84 টি টুয়েন্টিত মুঠ উইকেট 41টা
প্রথম শ্রেণীর ক্রিকেটত রিয়ানর সর্বোচ্চ রান 155। আনহাতে 2018 চনের আইসিসি অনূর্ধ্ব 19 ক্রিকেট বিশ্বকাপের অন্যতম যোদ্ধা আছিল রিয়ান পরাগ। সরুরে পৰা ক্রীড়ার এক পরিবেশত রিয়ানক ডাঙর দীঘল করা পিতৃ মাতৃ আজি গৌরবান্বিত। অলরাউন্ডার রিয়ানলৈ আমার ফালৰ পৰাও আগন্তুক দিনৰ বাবে অযুত শুভেচ্ছা। স্পোর্টস ডেস্ক, নিউজ 18, অসম নর্থ ইষ্ট। বিয়াত বহিল বলিউডৰ অভিনেত্রী সোনাক্ষী সিনহা। রামায়ণী আদর্শ যেন পরিয়ালটোৰ মজ্জাগত আছিল, কিয়নো সোনাক্ষীৰ পৰিয়ালৰ সদস্যসকলৰ নামেই বারে বারে মনলৈ আনে রামায়ণৰ কথা। কেৱল যে সোনাক্ষীৰ পিতৃ শত্ৰু পৰকীয়া প্ৰেমৰ ভয়ংকৰ পৰিণতি। পৰকীয়া প্ৰেম আৰু স্বামীক হত্যা মহিলাৰ। মহানগৰী কাহিলিপাৰাত সংঘটিত হৈছে এনে এক চাঞ্চল্যকৰ হত্যাকাণ্ড। দুটি সন্তানৰ মাতৃয়ে অবৈধ প্ৰেমিকৰে মিলি হত্যা কৰিলে স্বামীক। মণিপুৰৰ 175 CRPF বেটেলিয়নত কৰ্মৰত CRPF জোৱান দিতুমণি হালৈক হত্যা কৰিলে পত্নীয়ে। মৃত CRPF জোৱান দিতুমণিৰ ঘৰ নলবাৰীৰ টিহুত, আনহাতে হত্যাকারী পত্নীর ঘর সর্থেবাড়ীত। বিয়ার পিছরে পৰা পত্নী আর স্বামীর মাজত আছিল কাজিয়া। দীর্ঘদিনের পৰা টিহুরে এজন লোকর সৈতে অবৈধ সম্পর্ক আছিল পত্নীর। গুৱাহাটীৰ কাহিলিপাৰাৰ আদর্শপুর পথৰ ভাড়াঘৰত সংঘটিত হৈছে এই হত্যাকাণ্ড। সোমবারে দিনের ভাগতে সংঘটিত হৈছিল হত্যাকাণ্ড। অবৈধ প্রেমিকর সৈতে পত্নীক হাতে লোটে ধরা পেলাইছিল স্বামী দিতুমণি হালৈয়ে। আর ইয়ার পিছতে ভাড়াঘরতে পত্নী আর পত্নীর অবৈধ প্রেমিকরে হতাহতি হয়েছিল দিতুমণির। ইয়ার পিছতে ঘরের ভিতর নি গামোছারে ডিঙি চেপি হত্যা করলে দিতুমণি হালৈক। নিশা প্রায় 2 বজাত এম্বুলেন্স মাতি চিকিৎসালয় লৈ গৈছিল দিতুমণির মৃতদেহ। ডাঙরজনে মানে গোটেখিনি দেখিছে কেনেকে মারিছে কি করেছে। সি মানে ইঙ্গিত দেখাই দিছে গামোছাই দি এনেকে চেপি পেলায় মানে মারিছে বলে, হাত টানি নিছে। সি যেতিয়া মানে ইঙ্গিত কলে আর দেউতাকর কথাটা কই দিম বলে তাক মানে ইয়াত মারিছে। আমি ইয়াতে হুদিলু কি হল, তেতিয়া সি মানে এনেকে দেখাই দিছে আর ইঙ্গিত মাকে মারিছে মানে ইয়াতে দেউতার কথাটা কম বলে কওতে মানে এইবিলাক তার কোলা পড়ি আছে। আহি পেলায় তালুকদার খুড়াক কইছে মোর মানুষজনের প্রেসার হয়েছে, প্রেসার উঠিছে নাকি, মাত বোল নাই, শুই আছে, ইমান মাতিছো, আপনি আহক শুন, 108 মাতিছো। খুড়া আহিলে, আহি পেলায় মানে মানুষজনক লারি চালে, এই নাটটু চার লগে গম পালে আর ঢুকাইছে বলে। যেতিয়া মানুষজনক বগরাই দিছে এনেকে বলে তলমু হয়ে পেলে শুই আসলে। এই ঘৈণীয়েকজনী মানে বহুতই অত্যাচার, তোর লগত মানে আগে বিচার আকৌ তাক মারিছিল, এবার আমাক দেখাইছিল। দুটা আড়াইটার ভিতর কাজিয়া আর উইদিন 10 মিনিটসর ভিতর মাত বোল একেবারে নাই, সব নর্মাল, তেতিয়াই মানে ডেথ হয়ে গেছে। 2:10-15 পৰা কাজিয়া করে 3টার ভিতর আপনার কাম ফিনিশ, 3টা মনত সব সেটেল করে তাই একদম নর্মেল ডাস্টবিন পেলাব গেছে। আমি তলতে আছো, ডাস্টবিন পেলাব গেছে, বেডশিট ধুইছে, সেইবোৰ শুকাব দিব গেছে, গা ধুইছে, ঘর মুছিছে, মানে ব্লিডিং স্লিডিং এইবোৰ হৈছিল চাগে, সেইবোৰ গোটেই একদম নিট এন্ড ক্লিন করেছে। গধূলিলৈকে 3-4 বার আপ ডাউন করেছে। মোক ৰাতি 2টা বজাত মানে মাকে ফোন করেছে যে মোৰ ল'ৰাটো এনেকৈ মাৰিছে, বোৱাৰীয়ে কি হৈছে ছাৰ, এই কেম্পাসের তার মানে নম্বর নাই মাকর লগত, যেটা নম্বর নাই কারণে মোক ফোন করলে মালিক হিসাবে, তেতিয়া মানে ইয়াতে বহুত ফোন করলো, কেটামান রিসিভ করলে, তারপরে হেরি করলে, তারপরে আমার যে পুলিশের চাকরি করে মানে সে তাক ফোন করলে, সে চালে, চাই কৈছে যে হয় মানুষ মরে আছে বলে। আর পরকীয়া প্রেমর করুণ পরিণতি আর এনেদরে একটা চাঞ্চল্যকর হত্যাকাণ্ড জোকারিছে কাহিলিপাড়া তথা গুয়াহাটী। আমার সতীর্থ সাংবাদিক প্রিয়ব্রত গগৈর সঙ্গে সংযুক্ত হয়েছো। প্রিয়ব্রত, কি তথ্য আছে আপনার হাতত? হত্যাকারী মহিলাগুলিক আটক করা হয়েছে নে নাই, প্রেমিকক আটক করা হয়েছে নে নাই? হয় জয়ন্ত, চাও কব গেলে এটা অতি পরকীয়া প্রেমর, আসলে পত্নীর পরকীয়া প্রেমর অতি চরম পরিণতি ভুগিবলগীয়া হল এই স্বামীজনে, যিজন স্বামীর নাম আছিল দিতুমণি হালৈ আৰু তেওঁ টিহুৰ আছিল, টিহুৰ পাঠশালা টিহু এটা পৰিয়ালৰ পৰা তেওঁ আহিছিল আৰু দীৰ্ঘদিন ধৰি তেওঁ CRPFৰ কৰ্মৰত হৈ আছিল। 175 CRPF বেটেলিয়নৰ মণিপুৰত তেওঁ কৰ্মৰত হৈ আছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু যোৱাকালি দিনটোতে ঘটনাটো, সমগ্ৰ ঘটনাটো সংঘটিত হৈছিল আৰু যোৱাকালি দিনটোৰ পৰাই আচলতে পত্নী যিগৰাকী আছিল হীৰামণি হালৈ, হীৰামণি হালৈ এক নাটকীয় ৰূপ দিবলৈ সম্পূৰ্ণ চেষ্টা চলাইছিল গোটেই ঘটনাটো, এখন স্ক্ৰিপ্ট তৈয়াৰ কৰিছিল। আচলতে দিনৰ ভাগতে যেতিয়া দিতুমণি হালৈ তেওঁৰ পৰকীয়া প্ৰেমিক
আৰু হিৰামণি হালুৱে যেতিয়া হত্যা কৰিছিল তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল যে ৰাতি ভাগৰ ৰাতি প্ৰায় 2 বজাত এখন এম্বুলেন্স মাতি তেওঁলোকক দিতুমণি হালুৱে মৃতদেহ আচলতে জিএমচিএছলৈ লৈ যাবলৈ চেষ্টা কৰা হৈছিল আৰু তাৰ পাছতে সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছিল যে দিনৰ ভাগতেই আচলতে দিতুমণি হালুৱেক পৰকীয়া প্ৰেমিক অৰূপ দাস আৰু হিৰামণি হালুৱে ডিঙি চাপি হত্যা কৰিছিল আৰু ৰাতিৰ ভাগত গোটেই ঘটনাটো গাপ দিবৰ বাবে আৰু গোটেই ঘটনাটো আচলতে এক নাটকীয় এক সৃষ্টিৰে ঢাকিবলৈ আচলতে জিএমচিএছলৈ লৈ যাবলৈ চেষ্টা কৰিছিল আৰু আজিৰ দিনটোত সমগ্ৰ কথাটো যেতিয়া পোহৰলৈ আহিলে আৰু ৰাতিপুৱাৰ ভাগতে আচলতে যিগৰাকী হিৰামণি হালুৱে আছিল দিতুমণি হালুৱেৰ পত্নীয়ে আৰু অৰূপ দাসৰ পৰকীয়া প্ৰেমিকা আচলতে তেওঁক বৰ্তমান সময়ত এই ভগদত্তপুৰ আৰক্ষী চকীতে ৰখা হৈছে আৰু ভগদত্তপুৰ আৰক্ষী চকীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে আৰু আনহাতে যদি যিজন পৰকীয়া প্ৰেমিক আছিল ডি চি পি অফিচত তেওঁ গুৱাহাটী ডি চি পি অফিচত তেওঁ কৰায়ত্ব কৰি ৰখা হৈছে আটক কৰি ৰখা হৈছে আৰু সম্পূৰ্ণ সম্ভাৱনা আছে যে সন্ধিয়ালৈকে আচলতে তেওঁলোক দুয়োকে গ্ৰেপ্তাৰ কৰা হ'ব আৰু গ্ৰেপ্তাৰ কৰাৰ পিছতে কাইলৈ দিনটোত আদালতত হাজিৰ কৰা হ'ব আৰু গোটেই কথাখিনি গোটেই ঘটনা যিটো সংঘটিত হৈছে ঘটনা সংঘটিত হোৱাৰ সময়তো যি আচলতে যি দিতুমণি হালৈৰ দুজন পুত্ৰ আছিল পুত্ৰ সন্তান দুজনৰ সন্মুখতে গোটেই ঘটনাখিনি সংঘটিত হৈছিল আৰু দিতুমণি হালৈ এটা কথা উল্লেখ কৰিব লাগিব যে দিতুমণি হালৈ দুজন সন্তান আছিল দুজন সন্তানৰ ভিতৰত ডাঙৰজন মুকবধি আৰু যাৰ আচলতে পঢ়া শুনাৰ বাবে কাহিলী পাৰাত এখন মুকবধিৰ বিদ্যালয় আছে বিদ্যালয়খনত আচলতে পঢ়া শুনা কৰিবৰ বাবে দিতুমণি হালৈ হিৰামণি হালৈ এই আদৰ্শপুৰৰ ভাড়াঘৰটোত পুত্ৰৰ সন্মুখত দুই পুত্ৰৰ সন্মুখতে এনেদৰে নৃশংসভাৱে হত্যা কৰা হ'ল আৰু ইতিমধ্যে আপুনি জনাইছে অতি শীঘ্ৰেই হয়তো গ্ৰেপ্তাৰ কৰিব পাৰে দুই অভিযুক্তক ধন্যবাদ প্ৰিয়ব্ৰত বিয়লি খবৰ অব্যাহত ৰাখিম সময় হৈছে আন এটি চমু বাণিজ্যিক বিৰতি